YouTube channel aje moy ticket katibo goy asu Nobin Nagar pra roomor pra roomor goy kini ticket counter tu ase Poltron Bazar ot ase mane online otu katibo pare offline otu katibo pare dutar katibo pare kintu moy tat jot kiba network or kiba hoy counter ase tat katile okoman mane kom hoy aru poisa tu 10 20 taka hole kom hoy ekane tat katibo jao bolok apnalukok moy dekhai jao কোনটো সাইডত আছে কোন কোর আছে টিকেট কাউন্টারটো আপোনালোকে গুৱাহাটী আইলে এনেকুৱা টিকেট তাত কাটিলে মানে কম পোৱা যায় অনলাইনত তাটো কাটিব পাৰে ইয়াটো কাটিব পাৰে তেনে হলে অফলাইনত যা পয়সা অকমান বচাব মন গলে তাত কাটিব পাৰে আৰু এটো আপোনালোকে সাই আৰু মোৰ ফাস্ট সেকেন্ড ব্লগ হয় এটো এৰ কাৰণে ইমান কথাবোৰ ভালকে কবলে জনা নাই তেনে হলেও মানে দুটা এটামান কৈ দিছো আৰু বেয়া হলেও মাফ কৰি দিব কিউকি এতিয়া নতুনত এনেকুৱা হ'ব বুলি ভাবোঁ বহুত চেষ্টা কৰিছোঁ ভালকৈ ক'বলৈ কিন্তু ক'ব নোৱাৰিছোঁ কিয় বা হৈছে এনেকুৱা আৰু অকণমান লাজো লাগে এইটো আমাৰ ৰাস্তাটো ওলোৱাৰ পিছত এইটো জেগাটোৱে বহুত মানে কমচে কঁকাললৈকে পানী উঠে যেতিয়া মানে পূৰা বৰষুণ দিয়ে তেতিয়া কঁকাললৈকে এইটো ইয়াত পানী উঠি যায় এইটো চাইডতে মেইন জেগাটো এইটোৱে কম মানে ইয়াত কমচে কম কঁকাললৈকে গুৱাহাটীত চবতকৈ হাইষ্ট পানীটো এইটোৱে হয় ইয়াত হাইষ্ট ডাঙৰ পানী বৰষুণ দিলে এতিয়া আমি ভাঙাগড় পাম ভাঙাগড় ব্ৰিজলৈ আহি পালোঁ এতিয়া মই মানে এ টি এমৰ পৰা আহি ল'ম পইচা কেইটকামান ওলাই ল'ম টিকেট কাটিবৰ কাৰণে হাতত পইচা নাই এতিয়া যাম আৰু পইচা ওলাই ডাইৰেক্ট পল্টন বজাৰতে ল'ম